দিয়াৰ পিছত যিটো মানে জনিখনৰ পৰা যিটো লেতেৰা বাহি হয় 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 সেইখনৰ কাৰণে দামটো কিমান হয় এইটো 155 টকা আছে অলপ এদিনৰ আগত আৰু মানে কি হয় মই ৰুমটো মানে পটাছ দি পুৰা পটাছ দি ধুনীয়াকৈ ক্লিন কৰিছোঁ যোগালি কৰিলো তাৰপিছত এতিয়া মই ৰঙৰ কামো কৰো মানে চব কামে কৰো মই গাহৰি কাৰণে নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু মই যোনখন ফাৰ্মত উপস্থিত আছোঁ আৰু তেখেতৰ মানে বহুতেই বেমাৰ লাগিছিলে, মানে বহুত কিবা কিবি হৈ গৈছিলে ফাৰ্মখনত, গতিকে তেখেতেনো আজি কেনেদৰে এইখিনি পালেহি বা কিমান কষ্ট হৈছিলে তেখেতৰ জীৱন সংগ্ৰামৰ বিষয়ে অলপ জানিব বিচাৰিম, আপোনালোকক জনাব বিচাৰিম। গতিকে ভিডিঅ'টো শেষলৈ চাব, যদি ভাল পায় লাইক কৰিব, যদি বেয়া পায় ডিছলাইক কৰিব, আৰু যদি আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পৰা তোমাক স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আৰু তোমাৰ মানে এটা কথা জানিব বিচাৰিছোঁ, এতিয়া তুমি যে ইমানখিনি কষ্ট কৰিছা, আগতে মানে কেনেকুৱা ধৰণৰ পৰা তুমি মানে আজি এইখিনি যে পালাহি, কেনেধৰণে তুমি মানে তোমাৰ জীৱন প্ৰচেষ্টাত কেনেধৰণে কামখিনি কৰিছিলা এবাৰ যদি কৈ দিয়া দৰ্শকসকলক। মই 2019 পৰা গাহৰি ফাৰ্ম ষ্টাৰ্টিং কৰিছিলোঁ, তাৰপিছত মোৰ 2022 একদম লাষ্টত মানে এছএফ দেখা দিছিল। এছএফ দেখা দিওঁতে গোটেই ফাৰ্ম মানে শেষ হৈ গৈছিল। মই যেতিয়া তোমাৰ দানাৰ ভিডিঅ'টো বনাইছিলোঁ তাৰপিছত 2023 লাষ্টত, তাৰপিছত মই তথাপিও হাঁহ মৰা নাছিলোঁ। তাৰপিছত পইচা অলপ মেনেজ কৰি পেলাই মই 6 গাহৰি আনিলোঁ, বৰ এটা আনিলোঁ, মাইকী 5 আনিলোঁ। আনি পেলাই তথাপিও তেতিয়াৰ পৰা মই ষ্টাৰ্টিং কৰি আজি ধৰি লওক আজি 8 মাহমান হৈছে, তেওঁ আজি এতিয়া মোৰ গাহৰি জগিছে। তোমাৰতো ইয়াৰ আগততো একো মূলধন নাছিলে? নাই নাই, মূলধন মূলধনটো সকলো শেষ হৈ গৈছিলে। তুমি কেনেদৰে এইখিনি দানাৰ যোগান কেনেদৰে ধৰি আছা তুমি? দানা ক'বলৈ গ'লে এতিয়া মই বাকী মই চব কামেই কৰোঁ। মই পকা মিস্ত্ৰীৰ লগতো যোগালি কৰিলোঁ, তাৰপিছত এতিয়া মই ৰঙৰ কামো কৰোঁ, মানে চব কামেই কৰোঁ মই গাহৰি কাৰণে। এইটো আপোনালোকে লাজৰ বিষয় নহয়, কিন্তু আপোনালোকৰ কৰ্মটোৱে মেইন, গতিকে তেখেতে এইটো কৰ্ম কৰি আছে যিহেতু জীৱখিনিক বচাব লাগিব ন, সেইটো কাৰণে তেখেতে কি হৈছে, যেতিয়া মূলধন নাই তেখেতে কাম কৰিবলগীয়া হৈছে, বেলেগত হাজিৰা কৰি হ'লে মানে কি দানাৰ যোগান ধৰি আছে। আৰু তাৰ আগত যেতিয়া তুমি ফাৰ্ম বনোৱা নাছিলা তাৰ আগতো তুমি পুহিছিলোঁ, তাৰ আগত কেনেকৈ পুহিছিলা তুমি? তাৰ আগত মই তেতিয়া মোৰ মানে কি তেতিয়া মাৰ্কেটটো ভাল আছিল, তেতিয়া গাহৰিও আছিলে, তেতিয়া পোৱালি বিকি মেলি এনেকৈ চলি আছিলে। তাৰপিছত যেতিয়া মোৰ গোটেই যেতিয়া এছএফ লাগিছিলে, এছএফ লাগোঁতে গোটেই মোৰ ধ্বংস হৈ গৈছিল, মানে পূৰা জিৰ'ত আহি গ'লোঁ। লাহে লাহে পোৱালিকেইটা, আগৰ তোমাৰ গাহৰি এটাও নাই? এটাও নাছিল, সকলো মানে এছএফত শেষ হৈ গৈছিল। তেতিয়া কেইটামান গাহৰি আছিলে তেতিয়া? তেতিয়া মোৰ পোৱালি মেলি প্ৰায় 30-35 আছিল। 30-35 গোটেই শেষ, আৰু চৰকাৰৰ পৰা একো সাহাৰ্য পোৱা নাই? একো নাই নাই, তথাপি নিজৰ মূলধনেৰে তুমি আকৌ আগবাঢ়িছা? আকৌ আৰম্ভ কৰিলোঁ। আৰু এতিয়া এতিয়া তোমাৰ ফাৰ্ষ্ট বেষ্ট ফাৰ্ষ্ট বেষ্ট এইখিনি যিখিনি আনিছিলা ফাৰ্ষ্ট বেষ্ট, তোমাৰ মানে ফাৰ্ষ্ট বেষ্টত তোমাৰ পোৱালি কেইটা পাইছা এতিয়া? ফাৰ্ষ্ট বেষ্টত এই 9 দিছে, এইফালে 7 দিছে। আৰু এতিয়া যিহেতু চৰকাৰে নতুন পদক্ষেপ লৈছে যে বাহিৰৰ গাহৰি আহিব নালাগে বা বন্ধ কৰিছে, এই ক্ষেত্ৰত তুমি কি ক'বা? হয়, কথাটো শুনিতো বহুত ভালেই লাগিছে, কিন্তু এতিয়া বাহিৰৰ গাহৰি আহিলে আমাৰ ইয়াতে গাহৰি একো হেৰিয়ে নাইকিয়া হৈ যাব, বাহিৰৰ পৰা আহিলে গাহৰিবিলাক আহিলে মানে ইয়াতে বেমাৰ আজাৰ বহুত আহি যায় বাহিৰৰ পৰা, আহি পেলাই মানে আমাৰ বহুত অসুবিধা হয়। ইয়াতে মাৰ্কেট ভাল নহয়, এতিয়া দানাৰ দাম বেছি, মানে কোনো ফাৰ্ম চলাবলৈ মানে বহুত কষ্ট হয়। আৰু মানে বহুতৰ মানে কিছুমান প্ৰশ্ন পাইছোঁ যে এজনে সুধিছিলে যে মানে কি ঘাই ধৰাৰ সময়ত মানে দানা নাখায় নেকি বাৰু গাহৰিয়ে? দানা মানে কি হয়, কিছুমান গাহৰিয়ে দানা নাখায়, কিন্তু মোৰ ক্ষেত্ৰত এতিয়া মই পাইছোঁ গাহৰি মানে কি এতিয়া আমি গঁৰালত বান্ধি ৰাখোঁ ন, কিন্তু দানা আমি দুটাইমেই দিওঁ, দানা খায়, কিন্তু দানা ক্লিয়াকৈ খায়, অলপ ধৰি লওক মানে এটা চাম চামবিলাক মানে অলপ সলনি হয়, কিন্তু যেতিয়া হিতত আহে গম পোৱাই যায় ন। আৰু পৰা তোমাৰ এই যিটো এটা গাহৰিৰ কাৰণে কিমান স্কোৱাৰ ফুটৰ মানে মানে জোখ হ'লে ৰুমটো ভাল হয়, মানে কিমান স্কোৱাৰ ফুট হ'লে ভাল হয়? এতিয়া আমি মই এতিয়া মোৰ ৰুমবিলাক এতিয়া 10x8, এতিয়া মানে কি হয় এজনী গাহৰিৰ কাৰণে মানে বেষ্ট হয়, তাই মানে অলপ ৰুমটোত ঘূৰা চকা ধুনীয়াকৈ কৰিব পাৰে, খালে এজেগাত তাই পেচাব লেটিন এজেগাত কৰিব পাৰে। আচ্ছা আচ্ছা, মানে চলা ফুৰাৰ কাৰণে সুবিধা হয়, সুবিধা হয়। 8 আৰু 10 ন? 8 আৰু 10 বহলটো 8 দিছা, বহলটো 8 দিছে, আৰু দীঘলটো হ'ল 10। এই তোমাৰ যেতিয়া এতিয়া পোৱালি জগিছে ন, প্ৰথমবাৰ পোৱালি জগিছে, গতিকে তুমি কেনেধৰণৰ ব্যৱস্থা লৈছা বা পোৱালি জগাৰ আগত বা পোৱালি জগাৰ পিছত কি কি মেডিচিন ইউজ কৰিছা গোটেইখিনি এবাৰ যদি কৈ দিয়া। মই যেতিয়া পোৱালি জগাৰ আগত মানে ধৰি লওক এদিনৰ আগত আৰু মানে কি হয় মই ৰুমটো মানে পটাছ দি পূৰা পটাছ দি ধুনীয়াকৈ ক্লিন কৰিছোঁ,
বাস তার নেক্সট যেটা পোয়ালি জগিছে তার নেক্সট মই পোয়ালিখিনি আউট কৰি গেনে আকো মানে পটাশ দি ধুনিয়াকে রুমটো আকো ক্লিন কৰিছো তলটো সাফা কৰি দিছো সাফা কৰি দিছো আচ্ছা আৰু তাৰ লগতে মেডিসিন কি কি ইউজ কৰিছে আবার যদি দেখাই দিয়া মেডিসিন বুলি বুলি কবলৈ গলে গাহৰি কিটা মই কিন্তু একচুয়ালি এটো লাগে এটো এটো কি হয় এটো টপিক টপিক টপিকার হ্যাঁ এটা মানে কি হয় মাখি চাখি নপৰে মানে যেটো পোয়ালি দিয়া পিছত যেটো মানে জনিখনৰ পৰা যেটো লেটেৰা বাহি হয় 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 সেইখনৰ কাৰণে দামটো কিমান হয় এটো 155 টকা চাই লওক আপোনালোকে যদি আনিব বিচাৰে এটো চাই লওক দামটো 155 টকা হয় আৰু তাৰ লগত এটো এটো কি মেডিসিন হয় এটো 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 সাবুন হয় এটো মানে কি স্কিনৰ স্কিনৰ কাৰণে স্কিন টিক আউট ন টিক আউট ছালত একো প্ৰব্লেম নহয় আৰু ন এটোৰ দাম হৈছে তোমাৰ কিমান আছিল এটোৰ দাম এতে এম আৰ পিটো নাই দেখোন এটো 80 লৈছিলে 80 টকা লৈছিলে ন তাৰ লগতে এইকেইটা কি হয় পটাছ নেকি এইকেইটা হয় এইকেইটা পটাছ আচ্ছা আচ্ছা আৰু কি মেডিচিন ইউজ কৰিছিলা তুমি গাহৰি মই হেৰি কৈছিলোঁ এইটো এইটো লিভাৰ লিভাৰ ন লিভাৰটো কি নাম আছিলে লিভাৰটো এইটো টক্সিলিভ লিভাৰ খুৱাইছিলে আৰু এইটোৰ এম আৰ পিটো কিমান হয় ডেৰশ টকা এইটো কিমান কিমান এম এলৰ হয় এইটো আছিলে মানে আধা লিটাৰ হয় আৰু এইটো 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 আইৰণৰ হয় এইটো আইৰণৰ মই খুৱাইছিলোঁ আইৰণ কি নাম এইটো কি ভেট আছিলে কি ৰিকাইণ্ড ভেট ৰিকাইণ্ড ভেট এফ ই ৰিকাইণ্ড ভেট আৰু এইটোৰ দামটো 400 টকা আছিল 400 টকা আছিলে এক লিটাৰ হয় এইটো খুৱাইছিলে আৰু এইটো এইটো মানে কি ভিটামিন কেলছিয়াম চব এইটোত মিক্স আছে আচ্ছা এইটো আৰু আছে নেকি আৰু মানে কি এতিয়া মই আনিছো এইটো সিহঁতৰ চাৰিদিনৰ কাৰণে আকৌ মাৰিব লাগিব দাম হল 98 মানে 100 টকা আৰু আৰু চেঞ্জ দুটা আনিছে ন আচ্ছা আৰু পৰা এতিয়া মানে তোমাৰ এইখিনিতো সম্পূৰ্ণৰূপে মানে দুজনী ধৰি লওক জগিলে আৰু তোমাৰ কেইজনী বাকী আছে তিনিজনী তিনিজনী আৰু অতি শীঘ্ৰে চাগে জগিব এইকেইদিনতে ডেথ হৈছে আৰু নেক্সট পৰিকল্পনা কি এতিয়া লৈছে হয় তাকে এতিয়া ভাবিছোঁ অলপ ফাৰ্মটো বহলাম বুলি পেলাই তাকে চাই লওঁ কি হয় কি কৰিব পাৰোঁ আচ্ছা আচ্ছা ঠিকে আছে বাৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ তুমি যাতে আগলৈ যাতে ছাকচেছফুল হৈ উঠিব পাৰা যেনেদৰে এতিয়া হৈ আহি আছা আৰু যাতে তোমাৰ ফাৰ্মত একো মানে বেমাৰ ব্যাধি নালাগক তাৰে কামনা কৰিছোঁ ধন্যবাদ জয় অসম